ডাঙৰ চালচল্যকৰ যুৱতী আক্ৰমণ কাণ্ড এতিয়াও পলাতক অভিযুক্ত আক্ৰমণকাৰী অভিজ ভৌমিক আক্ৰমণৰ আশংকাৰে দুদিন পূৰ্বে এজাহাৰ দাখিল কৰিছিল যুৱতীগৰাকীয়ে আৰক্ষীৰ নিৰ্লিপ্ততাৰ বাবে ভয়ংকৰ আক্ৰমণৰ বলি হল যুৱতীগৰাকী আক্ৰমণৰ আঁৰত আছিল যুৱতীগৰাকীক হত্যাৰ চেষ্টা কিয় অবিতে হত্যাৰ চেষ্টা চলাইছিল যুৱতীগৰাকীক ঘটনাত সাঙুৰ খাইছে ভাৰ্গৱ নামৰ আন এজন যুৱকৰ নাম কি সম্পৰ্ক আছে অভিযুক্ত অমিত ভাৰ্গৱ আৰু যুৱতীগৰাকীৰ মাজত ত্ৰিকোণীয়া প্ৰেমৰ বাবে অমিতৰ আক্ৰোশৰ বলি হল নেকি যুৱতীগৰাকী ঘটনাৰ তদন্ত চলি থাকোঁতে ফাদিল হৈছে আক্ৰমণৰ প্ৰাক মুহূৰ্তত যুৱতীগৰাকী আৰু অমিতৰ চাঞ্চল্যকৰ অডিঅ' টেপিং য'ত স্পষ্টকৈ প্ৰকাশ পাইছে অমিতে যুৱতীগৰাকীক ব্লেকমেইলিং কৰি সাক্ষাৎ কৰাৰ চেষ্টা এটা লেপটপক কেন্দ্ৰ কৰি অমিতে ব্লেকমেইলিং কৰিছিল যুৱতীগৰাকীক যুৱতীগৰাকীৰ লেপটপটো জব্দ কৰি ঘূৰাই দিয়া নাছিল অমিতে যুৱতীগৰাকীয়ে বাৰম্বাৰ লেপটপ ঘূৰাই দিবলৈ কাকুতি কৰিছে অমিতক কিন্তু অমিতে বিচাৰিছে সুযোগ মই গৈ আছো মই তোমাক আনি আছো তুমি আহিবা মই নাযাওঁ লেপটপ লৈ আহক মোক দিয়ক তেতিয়াহে মই ভাবিম যাম নে নাই লেপটপটো ঘূৰাই দিয়াৰ পূৰ্বে অমিতে বাৰে বাৰে যুৱতীগৰাকীৰ কাষত কোন আছে জানিবলৈ চেষ্টা কৰিছে তোমাক মই ভালকে জানো কি ভালকে জানে মোক তুমি ইমান মিছলীয়া যে লগত কোন আছে সেইটো নকোৱা লগত কোনো নাই মই বাৰ বাৰ কৈ আছো নে এই অডিঅ' ক্লিপতে যুৱতীগৰাকীৰ মুখত স্পষ্ট হৈছে যুৱতীগৰাকীক আক্ৰমণৰ আশংকা মোৰ লগত কোনেও নাই মই কাকো যাব দিব নোৱাৰো ইয়াতে কোনেও নাই ৰেপিড কৰি পঠাই দিম একো হাম নকৰো মই এইটো তুমিও জানা মাৰ খাব ভয় মহান প্ৰাণীটো কোন হয় এই মহান প্ৰাণীটো কোন হয় মই গৈ আছো মই তোমাক আনি আছো তুমি আহিবা মই নাযাওঁ লেপটপ লৈ আহক মোক দিয়ক তেতিয়াহে মই ভাবিম যাম নে নাই মই চিকিউৰিটিৰ তাত লেপটপ থম তাৰপিছত মই যাম গল কেনেকৈ বিশ্বাস কৰো ৰে তোমাক মই তোক কেনেকৈ বিশ্বাস কৰো যোনে ডিঙিত চিপি ধৰে মোক এই অডিঅ' ক্লিপে উদঙাই দিছে অমিতৰ সৈতে যুৱতীগৰাকীৰ পূৰ্বৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক অমিতৰ কথাত স্পষ্ট হৈছে যুৱতীগৰাকীক সাক্ষাৎ কৰি সুযোগ লোৱাৰ অভিসন্ধি স্পষ্ট হৈছে অমিত ভৌমিকৰ অপৰাধ প্ৰৱণ মানসিকতা আনকি এয়াও স্পষ্ট যুৱতীগৰাকীৰে নতুনকৈ বন্ধুত্ব গঢ়া ভাৰ্গৱ ৰাজক লৈ যুৱতীগৰাকীৰ ওপৰত খৰ্গহস্ত অমিত কি বিশেষ কথা আছিল লেপটপত এয়া একান্ত ব্যক্তিগত হলেও তদন্তৰ খাতিৰত আৰক্ষীৰ বাবে সেয়াও জনাটো স্পষ্ট হৈ পৰিছে প্ৰাথমিক ধাৰণাত বহুতেই ধাৰণা কৰিছে যুৱতীগৰাকীৰে পূৰ্বৰ সম্বন্ধ আছিল অমিতৰ কিন্তু যুৱতীগৰাকীৰ জীৱনত ভাৰ্গৱৰ প্ৰৱেশৰ পিছতে অমিতৰ আক্ৰোশৰ চিকাৰ হল যুৱতীগৰাকী যাৰ বাবে ব্লেকমেইলিং আৰু আক্ৰমণৰ জঘন্য কাণ্ডত লিপ্ত হল অমিত ভৌমিক কিন্তু যুৱতীগৰাকীৰ মাতৃৰ দাবী অমিতৰ সৈতে তেওঁৰ জীয়ৰীৰ কোনো প্ৰেমৰ সম্পৰ্ক নাছিল আগতে আমাৰ লগত অলপ ভাল টাৰ্মছ আছিল মানে অফিচ ষ্টাফ হিচাপে আমি অলপ গম পালোঁ যে ইয়াৰ মতলবটো ইমান ঠিক নহয় তাৰপিছত তাই আজি তিনিদিনমান আগত ফটো দেখুৱাই কৈছে যে এইখন ফটো এই ল'ৰাটো আহিলে সোমাবলৈ দিব মানে মানে তাৰ সেইটো তাক ভাল পাব লাগে তাৰ লগত মানে ঘূৰিব লাগে তাত তাতে যাব লাগে তাই প্ৰটেষ্ট কৰে কিয় যাম ভাল পাইছিলে নেকি নাই লাগে
আনহাতে ঘটনার সময়ত যুবতীগৰাকীৰ সৈতে ভার্গব নামৰ বন্ধুজন থকাৰ বাবে অমিতে আক্রমণ চলোৱা বুলি প্রকাশ পাইছে যদিও যুবতীগৰাকীৰ মাতৃৰ দাবী আক্রমণৰ খবৰ পাই ভার্গবক খবৰ লবলৈ মাতৃয়েহে পঠিয়াইছিল। ভয় লাগি আছিল কিছুমান ওয়ার্নিং শুনি পেলে এনে কারণ মই তাইর ফ্রেন্ড ভার্গব দাবাক মই ফোন করেছিল বাবা অল্প যাওয়াশুন যা তাই অকলে আছে কালি যদি ভার্গব না থাকে ইমান বেয়াকে হেরি করেছে তার মানে এক মই না পাও। ইফালে অমিতে আক্রমণ করিব পারে বলি আগতে অনুমান করেছিল যুবতী গরাকিয়ে। অমিতে জীবনৰ ভাবুকি দিয়া বাতে পথে অনুসরণ করার লগতে ভিন্ন প্রকারে মানসিক হাৰাশাস্তি দিয়া বুলি আক্রমণৰ দুদিন পূর্বে আরক্ষী থানাতো এজাহার দিছিল যুবতীগৰাকীয়ে। এই ক্ষেত্রত অমিত ভৌমিকৰ বিৰুদ্ধে ব্যবস্থা লবলৈ দিশপুর আরক্ষীক যুবতীগৰাকীয়ে জনাইছিল আহ্বান, কিন্তু সদায় করার দরে আরক্ষীয়ে করিলে গাফিলতি। ইয়াকে লৈ ক্ষোভ যুবতীগৰাকীৰ মাতৃ। গুৱাহাটীৰ পৰা অসীম দত্ত আৰু বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।